আৰু এই মুহূৰ্তত আটাইতকৈ ভাল লগা খবৰ আমি ইতিমধ্যে লাইভৰ জৰিয়তে সমূহ পৰিৱেশ জনাইছোঁ যে এই আমি 77 ইয়াৰ্ছ অপেক্ষা কৰিব লাগিছিলে 1947ৰ পৰা এতিয়ালৈকে 2024 চনলৈ। আৰু প্ৰথমগৰাকী পুৰুষ খেলুৱৈ হিচাপে ৰিয়ান পৰাগে অসম উত্তৰ পূৰ্বাঞ্চলৰ পৰা টীম ইণ্ডিয়ালৈ নিৰ্বাচিত হৈছে, জিম্বাবৱে যাবলগীয়া ভাৰতীয় দলত স্থান লাভ কৰিছে। গতিকে এই মুহূৰ্তত তেখেতসকলৰ পিতৃ পৰাগ দাস আমাৰ লগত আছে, আপোনাক কংগ্ৰেচুলেশ্যন জনাইছোঁ। থেংক ইউ। সকলোৱে অকল মোলে নহয় সকলো অসম তথা নৰ্থ ইষ্টৰ সকলো ৰাইজলৈকে ধন্যবাদ জ্ঞাপন কৰোঁ। আমিতো কৈ আছিলোঁ যে জিম্বাবৱে টৰ পাব পাব আশা কৰি আছিলোঁ, এতিয়া বিচিচিয়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে, কি ক'ব? 100% ভাল লাগিছে আৰু এই দিনটোৰ কাৰণে আমি সকলোৱে ৰখি আছিলোঁ। এজ পেৰেণ্টছ ডেফিনেটলি মইতো ৰখিমেই, কিন্তু অসম তথা গোটেই নৰ্থ ইষ্টৰ গোটেই সকলো ৰাইজে ৰখি আছিলে আৰু এই দিনটো অহাটো এটা আমাৰ কাৰণে এটা বহুত ডাঙৰ গৌৰৱৰ কথা এটা, কাৰণ আজি 1947ৰ পৰা আজিলৈকে মানে অসমৰ পৰা চিনিয়ৰ ইণ্ডিয়া কোনো ল'ৰা খেলিব পৰা নাই, কোনো বয়জ খেলিব পৰা নাছিলে। আজি ৰিয়ানে সেই বস্তুটো সেই দুৱাৰখন ব্ৰেক কৰিলে আৰু মই ভাবোঁ যে আশা কৰোঁ যে নেক্সট কামিং ছিজনত আকৌ ৰিয়ানক ফ'ল' কৰিব, ৰিয়ানক দেখি পেলাই জুনিয়ৰ ল'ৰা দুই এটা আৰু যাতে ওলায়, আৰু যাতে সোমাই চিনিয়ৰ ইণ্ডিয়া দিব, তেতিয়াহ'লে আৰু বেছি ভাল লাগিব। হয়, ৰিয়ানৰ জন্ম 10 নৱেম্বৰ 2001ত, গতিকে আমি 2003 মানৰ পৰা যেতিয়া মালিগাঁৱৰ পৰা সেই জীৱন যাত্ৰা যে আৰম্ভ হৈছিলে ক্ৰিকেটৰ, অকণমান জনাওকচোন। 100% তেতিয়া মই তাতে হেৰি কৰিছিলোঁ, তেতিয়া মই ৰেলৱে কোৱাৰ্টাৰত আছিলোঁ আৰু কোৱাৰ্টাৰ তাতে থাকোঁতে তাৰপৰাই তাক মই ষ্টাৰ্ট কৰিছিলোঁ, যেতিয়া সেইখিনি সময়ত ময়ো কাৰেণ্ট খেলি আছিলোঁ। তেতিয়া মই যেতিয়া ফাৰ্ষ্ট যেতিয়া দেখিছোঁ, যেতিয়া মই মিৰৰত মই এটা মোৰ ড্ৰিল কৰা অভ্যাস এটা আছিল, যেতিয়া মই খেলি আছিলোঁ, ড্ৰিল কৰি থাকোঁতে সেই প্লাষ্টিক বেট এখন লৈ পেলাই মোৰ আগত ড্ৰিল কৰি থাকে, সেই তাৰপৰা ষ্টাৰ্ট হৈছে। ষ্টাৰ্ট হোৱাৰ পিছত যেতিয়া দেখিছোঁ তাৰ যেতিয়া ইণ্টাৰেষ্ট আছে, সেইটো কাৰণে আৰু মোৰ লাকিলি ভাল লাক ভাল হ'ল, মই য'ত কোৱাৰ্টাৰ আছিল তাতে এটা তিনিকুণীয়া ফিল্ড এখন আছিলে, তাতে মই জানাত নুৰুল্দা বুলি পেলাই আমাৰ এক্স ক্ৰিকেটাৰ, তেওঁ এটা কোচিং চেণ্টাৰ এটা খুলিছিলে, তাতে কংক্ৰিট এখন বনাইছিলে, সেই কংক্ৰিটখন তেওঁ কোচিং চেণ্টাৰ বন্ধ হৈ গ'ল, তাৰপিছত কংক্ৰিটখন থাকি গ'ল। লাকিলি মই সেই কংক্ৰিটখন পালোঁ আৰু ৰিয়ানক সেই তাতে জংঘলখিনি চাফা কৰি তাৰপৰা মই ক্ৰিকেটটো ষ্টাৰ্ট কৰাইছোঁ। এটলিষ্ট বেচিকটো মই তাৰপৰা বনাই পেলাই তাৰপিছত যেতিয়া মই ইয়ালৈ শ্বিফ্ট কৰিলোঁ, ইয়ালৈ শ্বিফ্ট কৰাৰ পিছত মই আকৌ যি তাতে গ'লোঁ, ষ্টেডিয়ামত গ'লোঁ, তেনেকৈ তাৰ ক্ৰিকেট হেৰিটো জাৰ্ণিটো ষ্টাৰ্ট হৈছে। হয়, আজি ককাক কিছুদিন আগত ইহা সংসাৰৰ পৰা আঁতৰি গৈছে, কিন্তু ৰঞ্জিত প্ৰসাদ বৰুৱা ডাঙৰ তেখেতে থাকিলে কিমান ভাল, থাকিলেতো ডেফিনেটলি আজি সেই দিনটোৰ কাৰণে তেওঁ ৰখি আছিলে। তেওঁ যেতিয়া জন্ম ৰিয়ান যেতিয়া জন্ম পাইছিলে, মিঠু যেতিয়া কৈছিলে হেৰি ল'ৰা বুলি পেলাই, তেতিয়া লগে লগে কৈছিলে হি উইল প্লে ফৰ ইণ্ডিয়া, তেতিয়াই একদম জন্মৰ সময়তে তেওঁ সেই কথাটো কৈছিলে। ডেফিনেটলি তেওঁ থাকিলে আৰু তেওঁ ডেফিনেটলি গৌৰৱ অনুভৱ কৰিলে, তেওঁ ভাল লাগিলে হয়। তেওঁৰ মানে এতিয়া যদি কওঁ যদি, কাৰণ মিঠুক ইণ্ডিয়া খেলাইছে, তেওঁই খেলাইছে, তেওঁৰ জেদ এটা আছিলে ইণ্ডিয়া খেলিব লাগিব, এতিয়া ৰিয়ানে যেতিয়া ইণ্ডিয়া খেলা খবৰটো যদি তেওঁ পালে হয় ডেফিনেটলি আৰু বেছি উৎফুল্লিত হ'ব। হয়, আমি শুভমান গিলৰ পৰা সঞ্জু ছেমছনৰ পৰা গোটেইখিনি যশস্বী জয়ছোৱাল সব আছে, টীমটো কেনেকুৱা লাগিছে? টীমটো ডেফিনেটলি এতিয়া ইয়ং ছাইড এটা বনাইছে আৰু ভালকৈ, মই একচুৱেলি টীমটো মই ভালকৈ একদম ডিটেইলছ চোৱাও নাই, তথাপিতো যিটো দেখিছোঁ মই থুলমূলকৈ যিখিনি চাইছোঁ, ইয়ং ছাইড এটা বনাইছে, কাৰণ ইণ্ডিয়ান টীমৰ যিটো ছিটুৱেশ্যন, বেঞ্চ ষ্ট্ৰেণ্থ ছলিড বেঞ্চ ষ্ট্ৰেণ্থ এটা, কাৰণ অলৰেডি ইণ্ডিয়া দুটা টীম বনিব পৰা ৰেডি হৈ আছে, এতিয়া ঠিক তেনেকৈ হয়তো বিচিচিয়াই গৈ আছে, কাৰণ এতিয়া নেক্সট এতিয়া ৱৰ্ল্ড কাপৰ পিছত এইকেইটা ছিৰিজত সম্ভৱ ইয়ংষ্টাৰবিলাক চান্স দিব বা কোনে কেনেকৈ কি কৰিব পাৰে, তাৰপৰা সেনেকৈ তেওঁলোকে পিক কৰে। হয়, খেল যিহেতু 6, 7, 10 আৰু 13, 14, আমি সকলোৱে আশা কৰিছোঁ ডেবিউ মেচতে ভাল ইনিংছ হওক, আপুনি কেনেকুৱা আশা কৰিব? 100% যদি হ'লেতো ভালেই লাগিব, কাৰণ আৰু সকলোৱে ৰাণ কৰিম বুলিয়ে যায়, ৰিয়ানো সেনেকৈয়ে যাব, মেচ জিকাম বুলিয়ে যাব, যদি ৰাণ কৰিব পাৰে বা মেচ জিকাব পাৰে ইণ্ডিয়া টীমক, ডেফিনেটলি তাতকৈ আৰু ভাল খবৰ হ'বই নোৱাৰে। এনেই ধৰক আদৰৰ খেলা হ'লে মাকটো যায়, কিন্তু এতিয়াতো জিম্বাবৱে বহুত দূৰত হৈ গ'ল, গতিকে মিঠু বৰুৱা ইণ্টাৰনেশ্যনেল চুইমাৰ, গোটেই জিম্বাবৱেলৈ যোৱাৰ কিবা চান্স আছে নেকি? তেনেকুৱা একো এতিয়ালৈকে সেনেকুৱা একো প্লেন কৰা নাই, চাওঁ কেনেকুৱা কি হয় আগলৈ দেখা যাওক কি কৰা যায়। এই মুহূৰ্তত অসম ক্ৰিকেট সন্থা বা বিচিচিআইৰ পৰা কেনেধৰণে জনাইছে নেকি? নাই, এইটোতো ডাইৰেক্টলি হেৰিৰ পৰা আহিছে, আমিতো হেৰি চাই পেলাই গম পাইছোঁ, তাৰপিছত অফিচিয়েল যেতিয়া নিউজটো আহিছে CEO প্ৰীতমে মোক ফোন কৰিছিলে, ফোন কৰি পেলাই ক'লে কথাখিনি, আৰু প্লাছ অলৰেডি আমি অফিচিয়েল হেৰি ছ'চিয়েল মিডিয়াত পাইছোঁৱে, ছ'চিয়েল মিডিয়া ইণ্টাৰমেঞ্চেছ কি যিটো BCCI যিটো ছাইট থাকে BCCI TV, তেতিয়া তাতেই পালোঁ আমি অলৰেডি। সকলো এথলিটৰ যেনেকুৱা আশা থাকে অলিম্পিক খেলিব, মেডেল আনিব, ক্ৰিকেটাৰৰ আশা থাকে নিজৰ নেশ্যনেল দেশৰ জাতীয় দলত স্থান পাব, আপুনিও এগৰাকী ভাল ক্ৰিকেটাৰ আছিলে, গতিকে আপুনি যেতিয়া ক্ৰিকেট খেলিছিলে তেতিয়াৰ পৰা আজিলে সপোন পূৰণ হ'ল বুলি ক'ব পাৰি? সেইটো আমি একচুৱেলি সেই ৰিয়ানকটো সেই ইণ্ডিয়া খেলাবৰ কাৰণেই ক্ৰিকেট খেলোৱা হৈছিলে, সেইটো অলৰেডি আগতেও কৈছোঁ মই, যে কাৰণ যদি নৰ্মেল ক্ৰিকেট খেলিব আছে মোৰ নিচিনা তেতিয়া খেলিব নালাগে, তেতিয়াহ'লে আমি বেলেগ ট্ৰেক এটা ল'লোঁ হয়, এতিয়া সেইটো হিচাপতে ক্ৰিকেটটো খেলিছিলে আৰু সিও সেনেকৈয়ে কষ্ট কৰিছিলে, ডেফিনেটলি ভাল লাগিছে, আৰু প্লাছ তাৰ কষ্টৰ সাৰ্থক এটা কিবা এটা এটলিষ্ট ৰিৱাৰ্ড এটা পালে, এতিয়া সেই বস্তুটো সি কেনেকৈ কেৰি ফৰৱাৰ্ড কৰি পেলাই আগলৈ লৈ যায় সেইটো ইম্পৰ্টেণ্ট হ'ব। ঠিক আছে, থেংক ইউ।
এয়া আছিলে পৰাগ দাস, তেখেতো এগৰাকী প্ৰথম শ্ৰেণীৰ ক্ৰিকেটাৰ, ৰঞ্জী ট্ৰফিত বিস্ফোৰক বেটছমেন আছিলে, অসম দলৰ কেপ্টেইন আছিলে। আৰু তেখেতে কৈছে তেখেতৰ পুত্ৰ পৰাগ দাসক জন্মৰ পিছতে ল'ৰা হ'ব, তেতিয়াই তেখেতসকলৰ আজি মিঠু বৰুৱাৰ পিতৃ প্ৰয়াত ৰঞ্জিত বৰুৱা, তেখেতে কৈছিলে যে আমি ক্ৰিকেটাৰ বনাব লাগিব, টীম ইণ্ডিয়াত খেলাব লাগিব। আৰু মিঠু বৰুৱা এগৰাকী অসমৰ আন্তঃৰাষ্ট্ৰীয় সফল চুইমাৰ, ইণ্টাৰনেশ্যনেল চুইমাৰ, বহু ৰেকৰ্ড আছে। গতিকে অসমৰ যদি 10 গৰাকীমান চুইমাৰৰ ভিতৰত আমি যদি অন্যতম শ্ৰেষ্ঠ বুলি নাম ক'ব লাগে, তেনেহ'লে মণিকংকনা দত্ত বৰুৱা, পল্লৱী দত্ত বৰুৱা, মিঠু বৰুৱা, লিজা মহন্ত, ফাৰিহা জামান, এলভিছ আলী হাজৰিকা, এনেকুৱা এমুঠিমান মাত্ৰ খেলুৱৈ আছে। শেহতীয়াকৈ শিৱাংগী শৰ্মা আস্থাহত ওলাইছে। গতিকে তাৰ ভিতৰত শ্ৰেষ্ঠ বুলি ক'লে কিন্তু মিঠু বৰুৱাৰ নামো আহিব। গতিকে সেই আন্তঃৰাষ্ট্ৰীয় চুইমাৰ মিঠু বৰুৱা আৰু পৰাগ দাস, সফল ৰঞ্জী ক্ৰিকেটাৰ, পূব মণ্ডলৰ হৈ খেলা পৰাগ দাসৰ পুত্ৰ ৰিয়ান পৰাগ, যিয়ে 19 বছৰ অনুৰ্ধ ভাৰতীয় দলৰ হৈ খেলিছিলে আৰু এতিয়া আই পি এলত বিস্ফোৰক বেটিঙেৰে ৰাজস্থান ৰয়েলছৰ সৰ্বাধিক ৰাণেৰে এতিয়া জিম্বাবৱে টুৰলৈ স্থান লাভ কৰিছে। গতিকে তেওঁ আনকেপ প্লেয়াৰ হিচাপে তেওঁ ৰাণ সৰ্বাধিক আছিলে। গতিকে সকলোৱে আশা কৰিছে, অসমবাসীয়ে, উত্তৰ পূৰ্বাঞ্চলবাসীয়ে, যে ৰিয়ান পৰাগে এতিয়া জিম্বাবৱে টুৰত ডেবিউ কৰক আৰু 17 ৰাণৰ এটা ভাল ইনিংছ খেলক। কাৰণ কিয়, দিল্লী কেপিটেলৰ বিৰুদ্ধে 84 আনবিটেন ৰাণ কৰিছিলে আৰু মাত্ৰ 4টা বল পালে তেওঁ চেঞ্চুৰী কৰিব পাৰিলে হয়। গতিকে এগৰাকী সফল আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ ৰিয়ান পৰাগলৈ এই মুহূৰ্তত নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা অলেখ শুভকামনা আৰু অভিনন্দন, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।